হেল্ল' ফ্ৰেণ্ডছ ত' আজি আমি আপোনাৰ লগত ডিছকাছ কৰিম ইণ্ডিয়ান নেভি এম আৰ অ'ৰ প্ৰিভেচাৰ কুৱেশ্যন ত' আপুনি যদি চেনেলটোত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেলাইকেনটো প্ৰেছ কৰি দিব ত' ইয়াতে প্ৰথমটো কুৱেশ্যন দি আছে ইণ্ডিয়ান নেভি এম আৰ অ'ৰ প্ৰিভেচাৰ কুৱেশ্যন ঠিক আছে ত' কঁকনি তথা মাৰাঠী কিছ ৰাজ্য কি ভাষাইহে কঁকনি আৰু মাৰাঠী কোনটো ৰাজ্যৰ মানে ৰাজ্য ভাষা অফিচিয়েল এইটো হৈছে আপোনাৰ গোৱা আৰু মহাৰাষ্ট্ৰ ইছৰকীয়া কাপ পূৰ্ণৰূপ ত' ইছৰোৰ ফুল ফৰ্ম সুধিছে এইটো হৈছে আপোনাৰ ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন বাস্কেটবল মে খেলী কি সংখ্যা ত' বাস্কেটবল খেলত কিমানজন মানে খেলুৱৈ থাকে এইটো হৈছে আপোনাৰ পাঁচজন নাবাৰ্ড কৃষ্ণে কিসে সম্বেদিত হে ত' নাবাৰ্ড এখন বেংক হয় এইটো কিহৰ লগত ৰিলেটেড সেইটো সুধিছে এইটো হৈছে আপোনাৰ কৃষি তথা গ্ৰামীণ বিকাশ এইটোৰ লগত আপোনাৰ জড়িত পংকজ আদৱানী কা চামান্দা কিটছেহে পংকজ আদৱানীৰ সম্বন্ধ কিহৰ লগত জড়িত ৰিলেশ্যনটো এই বিলিয়চ অৰ স্নোকাৰ খেল ঠিক আছে উইংছ অফ ফায়াৰৰ লেখক উইংছ অফ ফায়াৰকে লেখক ত উইংছ অফ ফায়াৰৰ লেখক হৈছে ডক্টৰ এ পি জি আব্দুল কালাম আজাদ স্পাইডাৰমেন কা বাস্তৱিক নাম ত' স্পাইডাৰমেনৰ মানে ৰিয়েল নামটো কি আছিল এইটো হৈছে পিটাৰ বেঞ্জামিন পাৰ্কাৰ টুৱেণ্টি টুৱেণ্টি মে কিন দ' কেন্দ্ৰশাসিত প্ৰদেশকো চামিল কিয় গৈ তো দুহেজাৰ বিছ চনত কোন দুটা কেন্দ্ৰশাসিত অঞ্চল যিটো ভাৰতৰ মানে এ লগত এড কৰা হৈছে তো যিহেতু আপোনাৰ কেন্দ্ৰশাসিত আগত আপোনাৰ নটা আছিল সেইটো কনভাৰ্ট কৰি এতিয়া আপোনাৰ আঠটা কৰি দিয়া হৈছে ঠিক আছে ত' এতিয়া হৈছে বৰ্তমান দাদানগৰ হাবেলি আৰু দমন আৰু ডিউ আৰু বৰ্তমান যিটো ৰিচেন কৰা হৈছে সেইটো হৈছে আপোনাৰ জম্মু কাশ্মীৰ আৰু লাডাখ এইটো আপোনাৰ কেন্দ্ৰশাসিত অঞ্চলৰ ভিতৰত পৰে ঠিক আছে ট'টেল আঠটা হৈ কেন্দ্ৰশাসিত অঞ্চল ভাৰতত আৰু আঠাইছখন ৰাজ্য আছে বৰ্তমান দুহেজাৰ চৌব্বিছ মে অলিম্পিক খেলৰ আয়োজন কাহা হ'বা ত' দুহেজাৰ চৌব্বিছ চনত অলিম্পিক খেল ক'ত মানে মানে পতা হ'ব আয়োজন কৰা হ'ব তো এইটো হৈছে আপোনাৰ পেৰিছ ফ্ৰান্সত চাক্কাৰ কাটাৰা কাহ যাতাহে ত' চাক্কাৰ কাটাৰা কাক কোৱা যায় মানে এইটো হৈছে আপোনাৰ কিউবা দেশক কোৱা যায় ঠিক আছে মানে এইটো দেশৰ নাইক নেম ফুটবল মেচকী লম্বাই কিডনী হতাহে তো ফুটবল যিটো মেচ আছে তাৰে লম্বাই মানে দীঘলটো কিমান হয় সেইটো কমেণ্ট বক্সত কমেণ্ট কৰি আপোনালোকে জনাই দিব ভিয়েটনাম কি ৰাজধানী কিয়াহে এইটো কাহাহে ভুল হৈছে ঠিক আছে ভিয়েটনাম কি ৰাজধানী কাহে কিয়াহে একে নহয় ঠিক আছে তো ভিয়েটনামৰ ৰাজধানী মানে কি সেইটো সুধিছে এইটো হৈছে হনৈ ভিয়েটনামৰ ৰাজধানী ঠিক আছে ৰাষ্ট্ৰপতিকে শপত কোন দিলাতেহে ত' ৰাষ্ট্ৰপতিক শপত কোনে দিলায় সৰ্বোচ্চ ন্যায়ালয় কাৰ মুখ্য ন্যায়াধীশ তো সৰ্বোচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে ৰাষ্ট্ৰপতিক শপত দিলায় কংগ্ৰেছ কি প্ৰথম মহিলা অধ্যক্ষ ত' কংগ্ৰেছৰ প্ৰথম মহিলা অধ্যক্ষ কোন আছিল এনিভেচন ৰথযাত্ৰা ছামান দেহে তো ৰথযাত্ৰা কোনটো লগত জড়িত এইটো হৈছে আপোনাৰ উৰিষ্যাৰ লগত জড়িত সমুদ্ৰৰ তৃতীয় পুলিচ একাডেমী কি স্থাপনা সৰ্বপ্ৰথম কাঁহ হুই তো সমুদ্ৰৰ তৃতীয় পুলিচ মানে সাগৰৰ পাৰত থকা যিটো পুলিচ একাডেমি সেইটো কিমান চনত মানে ক'ত মানে সৰ্বপ্ৰথম মানে প্ৰথমতে মানে বস্তুটো বনোৱা হৈছে পতা হৈছে নহয় সেইটো হৈছে আপোনাৰ গুজৰাটত প্ৰথমতে স্থাপনা কৰা হৈছিল ইনমেচেজ চবচে বৰা তো ইয়াৰ ভিতৰত সকলোতকৈ ডাঙৰ কোনটো এম বি জি বি কে বি টিভি তো ইয়াৰ ভিতৰত সকলোতকৈ ডাঙৰ হৈছে আপোনাৰ টিভি ঠিক আছে নেক্সট কুৱেশ্যন বোধ মতকৈ অনুসাৰ জীৱনকৈ লক্ষ্য তো বুধমত অনুসৰি তেওঁৰ জীৱনৰ লক্ষ্য কি আছিল এইটো বুট মত মানে বুদ্ধ ধৰ্ম যিটো আছে সেইটো জীৱনৰ কথা লক্ষ্য দিছে এইটো হৈছে আপোনাৰ নিৰ্মাণ শীত ৰক্তৱালী প্ৰাণী তো শীত ৰক্তৱালী প্ৰাণী সেইটো হ'ব ইয়াৰ এটাও নহয় ইয়াতো দি আছে মেন্দক শিৱকলি কচুৱা ইয়াৰ উত্তৰ এটাও নহ'ব ঠিক আছে মেগনেছিয়াম অক্সাইড এম অ' এম জি অ' এছ টুকা বিলিয়ন লাড মি লাল লিটমাছকো নিলাকাৰ দিয়া হে তো এইটো কি হয় সেইটো হৈছে আপোনাৰ খাৰ ইলেক্ট্ৰন বল কিছকে মাত্ৰক সেই ইলেক্ট্ৰন বল হৈছে আপোনাৰ বিভান্তৰৰ মাত্ৰক সূৰ্য মে জাৰ উৎপত্তিকে কাৰণ তো সূৰ্যত উৰ্জাৰ উৎপত্তি হোৱাৰ মেইন কাৰণটো কি এইটো হৈছে নাভিকীয় সংলায়ন কাৰ্যকা মাত্ৰক তো কাৰ্যৰ মাত্ৰক হৈছে জোল আৰু কাৰ্যৰ যদি চিজৰ চিজাৰ্ছ মাত্ৰ সোধে তেতিয়াহ'লে ই উত্তৰটো হ'ব আঠ ঠিক আছে ওৱান নিউট্ৰনকৈ মান কিতা হতাহে ত' ওৱান নিউট্ৰনকৈ মান টুৱেণ্টি পইণ্ট ফাইভ নাইন হতাহে টাব বঢ়া নাই পোৱাৰ দ্ৰব্য কি শূন্যতা শ্বয়নতা হতিয়ে মানে যেতিয়া আপুনি টাব বঢ়াব তেতিয়া সেইটোৰ দ্ৰব্যটো কি হ'ব ঘা সেইটো মানে ঘাটি যাব ঘাটিহে ঠিক আছে আৰু যদি টাপটো গেছত হেৰি কৰে তেতিয়া বস্তুটো তাৰ সেইটো বাঢ়ি থাকে তো এইখানে আজি আমি ইন্ডিয়ান নেভি এমআর পি ভিএস কুয়েশন ডিসকাশ করল তো পাৰিলে আমি লাহে গেখি পি ভিএসআইর কুশন ডিসকাশ করবলে চেষ্টা করি যাতে আপনার গম পায় যে ইন্ডিয়ান নেভি এমআর কি কোয়েশন আহে যেহেতু ইয়ার এক্সামটো আপনার অক্টোবর মাহত হব সো আপোনালোকে প্রিপারেশন করা প্রয়োজন যাতে আপনার গম পায় যে কেনেকুৱা ধরনের কুশন আহে তো আপুনি যদি আমার টেলিগ্রামত এটাও জয়েন হওয়া নাই আপনি টেলিগ্রামত জয়েন হব পারে তো আমি লিংকটো দি দিম তাতে আমি বহু ধরনের পিডিএফ দোকো আপনি পিডিএফও ডাউনলোড করে আৰু এতিয়াও যদি আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু পাৰিলে আপোনাৰ বন্ধুসকলৰ ওচৰলৈ আমাৰ চেনেলটো শ্বেয়াৰ কৰি দিব